নমস্কাৰ নিউজ কেনলৈ স্বাগতম ষ্টুডিঅৰ পৰস্পিতা জম্মু কাশ্মীৰৰ তিনিটা এনকাউণ্টাৰ পুলৱামা গণ্ডেৰৱাল আৰু হাণ্ডাৰাত সংঘটিত হৈছে এনকাউণ্টাৰ ঘটনা যোৱা নিশা জম্মু কাশ্মীৰৰ চাৰিৰ পৰা পাঁচটাকৈ স্থানত অভিযান চলাইছিল নিৰাপত্তাৰক্ষীয়ে গণ্ডেৰৱালৰ চাৰ্চ অঞ্চলত হোৱা সংঘৰ্ষত নিহত হৈছে এলইটিৰ এটা সন্ত্ৰাসবাদী পুলৱামা সেৱা কলান অঞ্চলত সংঘটিত হৈছে সংঘৰ্ষ য'ত জেইছ ই মহম্মদৰ কামাণ্ডাৰ কামাল ভাইৰ নিহত হোৱাৰ লগতে এক পাকিস্তানী আৰু এক জেইছ ই মহম্মদৰ সন্ত্ৰাসবাদীও হৈছে নিহত পুনৰবাৰ জনাইছো জম্মু কাশ্মীৰৰ তিনিটাকৈ এনকাউণ্টাৰ ঘটনা পুলৱামা গণ্ডেৰৱাল আৰু হাণ্ডাৰাত সংঘটিত হৈছে এনকাউণ্টাৰ ঘটনা যোৱা নিশা জম্মু কাশ্মীৰৰ চাৰিৰ পৰা পাঁচটাকৈ স্থানত অভিযান চলাইছিল নিৰাপত্তাৰক্ষীয়ে গণ্ডেৰৱালৰ চাৰ্চ অঞ্চলত হোৱা সংঘৰ্ষত নিহত হৈছে এলইটিৰ এটাকৈ সন্ত্ৰাসবাদী পুলৱামা সেৱা কলন অঞ্চলত সংঘটিত সংঘৰ্ষত জেইছ ই মহম্মদৰ কামাণ্ডাৰ কামাল ভাইৰ নিহত হোৱাৰ লগতে এক পাকিস্তানী আৰু এক জেইছ ই মহম্মদৰ সন্ত্ৰাসবাদী হৈছে নিহত ইফালে চীনৰ পৰা কৰোণাৰ আতংক উত্তৰ চীনৰ চাংচুন চহৰত লকডাউন ঘোষণা 90 লাখ বাসিন্দা আছে চহৰখনত শুক্ৰবাৰৰ দিনটোতে আক্ৰান্ত হৈছে 1500ৰো অধিক কোভিডত আক্ৰান্ত বিগত তিনিটা দিনে অব্যাহত আছে কৰোণাৰ আতংক সকলো লোককে তিনিবাৰকৈ কোভিড টেষ্ট কৰাৰ আহ্বান স্বাস্থ্য বিভাগৰ ভাৰততো অব্যাহত আছে কোভিডৰ সংক্ৰমণ কেৰালাত নতুনকৈ আক্ৰান্ত হৈছে 1175 জন লোক শুকুৰবাৰে কোভিডত মৃত্যু হৈছে 2 জন লোকৰ মহাৰাষ্ট্ৰত নতুনকৈ আক্ৰান্ত 318 জন মৃত্যু হৈছে 1 জন লোকৰ দিল্লীত বিগত 24 ঘণ্টাত নতুনকৈ আক্ৰান্ত সংখ্যা 174 জন পুনৰ জনাইছো চীনৰ পুনৰ কৰোণাৰ আতংক উত্তৰ চীনৰ চাংচুন চহৰত লকডাউন ঘোষণাত 90 লাখ বাসিন্দা আছে চহৰখনত শুকুৰবাৰৰ দিনটোতে আক্ৰান্ত হৈছে 1500ৰো অধিক আক্ৰান্ত আৰু বিগত তিনিটা দিনে অব্যাহত আছে কৰোণাৰ আতংক সকলো লোককে তিনিবাৰকৈ কোভিড টেষ্ট কৰাৰ আহ্বান স্বাস্থ্য বিভাগৰ ভাৰততো অব্যাহত আছে কোভিডৰ সংক্ৰমণ কেৰালাত নতুনকৈ আক্ৰান্ত 1175 জন লোক শুক্ৰবাৰে কোভিডত মৃত্যু হৈছে 2 জন লোকৰ মহাৰাষ্ট্ৰত নতুনকৈ আক্ৰান্ত 318 জন মৃত্যু হৈছে 1 জন লোকৰ দিল্লীত বিগত 24 ঘণ্টাত নতুনকৈ আক্ৰান্ত সংখ্যা 174 জন ইফালে এতিয়াও পলাতক মহানগৰীৰ গাড়ীগাঁৱৰ ধৰ্ষণকাণ্ডৰ 5 লম্পট এগৰাকী কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰিছিল 5 পাখণ্ডই ধৰ্ষণৰ ভিডিঅ' বনাইছিল কিশোৰীগৰাকীৰ 19 ফেব্ৰুৱাৰীত কিশোৰীগৰাকী টিউশ্যনলৈ যাওঁতেই সংঘটিত হৈছিল এই ঘটনা বন্ধু ইজাজুলে হোটেললৈ মাতি নিছিল কিশোৰীগৰাকীক আৰু তাৰ পিছতেই ইজাজুলৰ বন্ধু চুলেমান ওৰফে পোনা ৰাজা আহমেদ পিংকু আলী ফৈজুল আলীয়ে কৰিছিল ধৰ্ষণ ধৰ্ষণৰ সমগ্ৰ দৃশ্য ভিডিঅ' বনাই কিশোৰীগৰাকীক কৰা হৈছিল ব্লেকমেইলিং ভিডিঅ' ভাইৰেলৰ পিছতে পৰিয়ালৰ লোকক অৱগত কৰে কিশোৰীগৰাকীয়ে ইয়াৰ পিছতে 8 মাৰ্চত পাণবজাৰ মহিলা থানাৰ গোচৰ ৰুজু কৰিছে পৰিয়ালৰ লোকে পৰিয়ালৰ এজাহাৰ ভিত্তিতে আৰক্ষীৰ তদন্ত আৰম্ভ হৈ আছে কিন্তু ইতিমধ্যে মই জনাইছোঁ যে গাড়ীগাঁৱৰ যি ধৰ্ষণকাণ্ড সেয়া কাণ্ডৰ পিছতো 5 লম্পট এতিয়া পলাতক অৱস্থাত আছে আৰু ধৰ্ষণৰ ভিডিঅ' বনাইছিল কিশোৰীগৰাকীক আৰু ভিডিঅ' বনোৱাৰ পিছতেই ভাইৰেল কৰি দিয়াৰ তেওঁলোকে ভয় দেখুৱাইছিল বন্ধু ইজাজুলে হোটেললৈ মাতি নি কৰিছিল এই পাশৱিক কাণ্ড আৰু ইজাজুলৰ বন্ধু চুলেমান ওৰফ পোনা ৰাজা আহমেদ পিংকু আলী ফাইজুল আলীয়ে কৰিছিল ধৰ্ষণ সমগ্ৰ দৃশ্য ভিডিঅ' কৰি কিশোৰগৰাকীক কৰিছিল ব্লেকমেইলিং তেওঁলোকে এফ আই আৰ যোনটো দিছে সেইটো 19 ফেব্ৰুৱাৰী বুলি দিছে তেওঁলোকে অলপমান আমাৰ তাত যোনদিনা আহিছে আমাৰ তাত 8 তাৰিখে আহিছে কেছটো এফ আই আৰ মতে তেওঁলোকে টিউশ্যন কৰিবলৈ যাওঁতে ছোৱালীজনীক তেওঁ ৰেপ কৰিলে প্ৰথমতে তাৰপিছত আকৌ ভিডিঅ' আছে ভাইৰেল কৰিম বুলি অলপমান দাবী ধমকি দি মেলি পেলাই এখন হোটেলত নি পেলাই কৰা বুলিহে তেওঁলোকে কৈছিল ইতিমধ্যে 5 জনৰ নাম দিছে তেওঁলোকে তাৰ ভিতৰত আছে বিকি আলী 22 বছৰ আৰু ফাইজুল আলী পোনা আলী পিংকু আলী আৰু ৰাজা আলী গোটেইকেইজন গাড়ীগাঁৱৰ হয় যিহেতু এটা অপৰাধী হয় যিহেতু এটা ৰেপ হৈছে বা গেং ৰেপ হৈছে এটা অপৰাধী হিচাপে আমি তেওঁলোকক এতিয়ালৈকে ট্ৰিট কৰি আছো গুৱাহাটীৰ অলি গলিয়ে পানীৰ বৰিং কৰা লোকৰ বিৰুদ্ধে কঠোৰ হৈছে মহানগৰ কামৰূপ জিলা প্ৰশাসন শীঘ্ৰে গুৱাহাটী মহানগৰৰ বিভিন্ন স্থানত চলিব প্ৰশাসন তথা গুৱাহাটী পৌৰ নিগমৰ অভিযান এই সংক্ৰান্তত ইতিমধ্যে বিশেষ টীম গঠন কৰিছে জিলা প্ৰশাসনে একাংশ ৰাইজৰ অভিযোগৰ ভিত্তিতে কঠোৰ ব্যৱস্থা ল'বলৈ সাজু হৈছে জিলা প্ৰশাসন এই সন্দৰ্ভত শেহতীয়াকৈ প্ৰশাসনে জাৰি কৰিছে কেতবোৰ কঠোৰ নীতি নিৰ্দেশনাও প্ৰশাসনৰ নীতি নিয়ম মানিহে কৰিব পাৰিব পানীৰ বৰিং গুৱাহাটী মহানগৰীত কাঠফুলাৰ দৰে গঢ়ি উঠিছে পানীৰ একাংশ অবৈধ বৰিং
অবৈজ্ঞানিক পানীৰ বৰিংসমূহৰ বাবে এতিয়া সমস্যাত ভুগিছে সমগ্ৰ গুৱাহাটী ৰাইজ এই নিয়ম উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ শাস্তিৰো ব্যৱস্থা গ্ৰহণ কৰিছে প্ৰশাসনে এনে অবৈধ পানী বৰিং কৰা অসাধু চক্ৰক সকিয়নি জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝাৰ ৰাজ্যৰ সুবিধা অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি যদি গুৰুত্ব নিদিয়ে তেনেহলে শাস্তিৰ সন্মুখীন হ'ব বুলিও সকিয়নি প্ৰদান কৰিছে জিলা উপায়ুক্তগৰাকীয়ে সমগ্র হেপাহৰ ৰঙালী বিহু বিহুলৈ এটা মাহ বাকী থাকোতে আৰম্ভ হল ঢোলৰ গুমগুমনি বিগত দুবছৰত কোভিড জৰ্জৰ পৰিস্থিতিয়ে বিহুৰ মানৱতা ম্লান কৰাৰ পিছত এবাৰ বিহু উদযাপনৰ বাবে সাজু হৈছে ৰাজ্যবাসী ৰাজ্য বিভিন্ন প্ৰান্তৰ লগতে গোলাঘাটৰ সতি সাধনী কলাক্ষেত্ৰ চলিছে ঢোল বাদনৰ কৰ্মশালা গোলাঘাট সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত বিষ্ণুজ্যোতি সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠানৰ সহযোগত আয়োজিত ঢোলৰ চালনা আৰু ওজাৰ হাতৰ কৰ্মশালাত অংশ লৈছে শতাধিক ছাত্ৰ ছাত্ৰীয়ে বিষ্ণুজ্যোতি সামাজিক অৰ্গেনাইজেশ্যনৰ সহযোগত ঢোলৰ চলনা আৰু ওজাৰ হাতৰ কৰ্মশালাটো 15 দিনীয়া কাৰ্যসূচীয়ে আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ এই ক্ষেত্ৰত আমি প্ৰথমবাৰৰ বাবে গোলাঘাট প্ৰতিহাতী কলাক্ষেত্ৰত এই অনুষ্ঠান আৰম্ভ কৰিছোঁ যদিও ল'ৰা ছোৱালীৰ বিপুল উৎসাহ পাই আমি আগতে কিয় পতা নাছিলোঁ এই ক্ষেত্ৰতে আমি নিজকে অসমীয়া হিয়াৰ আমঠু বহাগ বিহুলৈ মাজত এমাহ বাকী ঢেকীয়াজুলিৰ ৰামধেনু লোককলা কৃষি সংঘৰ উদ্যোগত বিহু নাচ বিহু নাম আৰু বিহু বাদ্যৰ কৰ্মশালা বিহু কৰ্মশালাখনি বন্তি প্ৰজ্বলন কৰি শুভ উদ্বোধন কৰে বিহু সুৰক্ষা সমিতিৰ বিষয়ববীয়া তথা মুখপাত্ৰ ৰাঙলীৰ সহকাৰী সম্পাদক গৌৰৱ মহন্তাই 10 দিনীয়াকৈ অনুষ্ঠিত হ'ব লগা কৰ্ম কমিটিৰ উদ্যোগত অনুষ্ঠিত হৈছে মৎস্য শিকাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে হাজাৰ হাজাৰ লোকে প্ৰতি বছৰৰ দৰে আজিও অনুষ্ঠিত হৈছে এই মৎস্য শিকাৰ প্ৰতিযোগিতা 30 টকাকৈ টিকট সংগ্ৰহ কৰি অংশ লৈছে মাছমৰীয়াসকলে এই প্ৰতিযোগিতাত পক' টিকৰি কিল্লা আগিয়া লক্ষীপুৰকে ধৰি বিভিন্ন স্থানৰ পৰা অংশ লৈছে হাজাৰ হাজাৰ লোকে কিন্তু মাছ ধৰিব পৰা নাই বহুতে ইফালে বজৰং বিল মেনেজমেণ্ট কমিটিৰ অভিনেতা অলকেশ প্ৰাণ মহন্ত ৰামধেনু কৃষ্টি সংঘৰ জৰিয়তে কৃষ্টি যিটো অনুষ্ঠানৰ জৰিয়তে আমাৰ এই অনুষ্ঠানটো আৰম্ভ কৰিলে সঁচাই সুন্দৰ হৈছে আৰু আমি আশা ৰাখিছোঁ ভৱিষ্যতে এই 7 ৰঙৰ 7 গৰাকী শিশু এসময়ত 7 গৰাকী বিশিষ্ট ব্যক্তি হ'বগৈ আৰু তেখেতসকলে অসমক জিলিকাই উঠাব তেখেতসকলৰ প্ৰতিভা আৰু তেখেতসকল ভাল মানুহ হোৱাৰ আমি আশা ৰাখিছোঁ আৰু আজি এইটো বিহু কৰ্মশালা নহয় আমি বিহু অখৰা বুলি কওঁ অখৰা বুলি আগতেও আমাৰ এই ইয়াত কোৱা হৈছে কাৰণ এইটো আমি এটা অনুশীলনহে কৰি আছোঁ আমি ইয়াত নতুনত্ব একো বিচৰা নাই খবৰ দিছে নিউজ18 অসম নৰ্থ ইষ্টৰ বিৰতি